পৰমসকলৰ কাৰণে বা পৰজাতিৰ কাৰণে খুব গৌৰৱত দিন বা ভাল কবল বুলি আমি ক'ব পাৰোঁ যে আমাৰ আনায়া ব্ৰহ্ম এই বড়ো ভাষাটো ভালকৈ ক'ব নোৱাৰিলেও আজি বৰফক যিমান চং আছে গান আছে সেইটো মানে হাইলাইট কৰিবৰ কাৰণে যিটো চেষ্টা কৰিছে বা আজি যিটো গদনিৰে চুৱৈ এই এলবামটো বনাই পেলাই আজি ৰিলিজ কৰিলে বা অপেনিং কৰিলে মই ভাবোঁ সেই গদনিৰ ৰেচুমৈ যিটো আনায়া ব্ৰহ্ম যিটো এলবাম সেইটো আমাৰ অকল বড়ো নহয় গোটেই অসমতে গোটেই ইণ্ডিয়াতে সকলোৰ কাৰণে একচেপ্টেবল নিশ্চয় হ'ব এই ফক চংটো যিটো ষ্টাইলত মানে সুৰ মিলাই দিছে আমাৰ কাৰণে খুব মানে গৌৰৱৰ কথা বুলি আমি ক'ব পাৰোঁ মই বাহিৰত থাকোঁ তথাপিও আমাৰ মোৰ বহুত ইচ্ছা আছিলে মানে সৰুৰ পৰাই বহুত জ্যাদা মানে থা দিল মে কি ৱেন আই গ্ৰো এজ এ ছিংগাৰ এণ্ড ইন ফিউচাৰ যেতিয়া মই পাৰোঁ ছাৰ হেভ হেল্প মি ডুইং দিছ এণ্ড আজ ইয়ে মে ইয়াহ ৰিলিজ কৰি আই হু ছাৰ নে বহুত সাথ দিয়া হে থেংক ইউ ভেৰি মাছ আয়ো হেমা নিজৰ যিটো এলবাম গদনি ৰেচুমৈ বুলি যিটো এলবাম মোক অপেনিং কৰিব দিলে খুব ভাল পাইছোঁ মই আৰু নিশ্চয় এইটো এলবামৰ দ্বাৰা দি আমাৰ আমি পাহৰি যোৱা যিখিনি বড়ো ফক চং সেইটো আকৌ আমাৰ যিটো জেনেৰেশ্যন নেক্সট জেনেৰেশ্যন সেইটো নিশ্চয় আৰু আজিৰ দিনত যিখিনি জেনেৰেশ্যন আছে হয়তো এইবিলাক গান বা এইবিলাক ফক চংটো নাজানি পেলাই থাকিছিল কিন্তু সেই কেছেট ওলোৱাৰ লগে লগে আজি আমাৰ জেনেৰেশ্যনবিলাক আমাৰ যে এনেকুৱা ফক চং আছে সেই কথাটো মনত পৰিব তো তাৰ কাৰণে আমি আনায়া ব্ৰহ্মক ধন্যবাদ দিবই লাগিব আৰু এই ফক চঙৰ দ্বাৰা দি আমাৰ বড়োসকলৰ তাৰমানে ট্ৰেডিশ্যন কেনেকুৱা থাকে কেনেকুৱা মানে এইবিলাক গোটেই কালচাৰটো ইয়াত প্ৰকাশ হয় ফক চঙৰ দ্বাৰা দি আৰু মই কৈছোঁ আৰু এনেকুৱা বহুত ফক চং আছে সেইটো আপুনি হাইলাইট কৰক এলবামৰ থ্ৰুদি হওক বা যিকোনো ইয়াৰ কাৰণে আমি বিটিচিৰ পৰা যিমান পাৰে আমি সহায় কৰিম বুলি আমি ঘোষণা কৰিছোঁ সেইখিনি কথা খুবেই ভাল লাগিছে মানে ওৱান ষ্টেপ ছাকচেছ মই অলমষ্ট ডেৰ বছৰৰ পৰা এই এলবামটিত কাম কৰি আছিলোঁ বিকজ এইট চং আছে চ' ইট টেক্স টাইম আমাৰ প্ৰথমতে মই এইবিলাক ফোকবিলাক কালেক্ট কৰোঁতে তাৰমানে ফোক আমাৰ মৰি গৈছে ধৰক কোনো ৰেকৰ্ড নাইকিয়া গানবিলাক মই গাঁৱত গৈ গৈ মানে ধৰক বুঢ়াসকল আগতে যোনে গাইছিলে এনেকৈ কালেক্ট কৰি কৰি প্ৰথমতে এইট চং কালেক্ট কৰিব লগা হ'ল তাৰপিছত মিউজিক বনাই মানে এইবিলাক কৰোঁতে কৰোঁতে ইটোক ওৱান এণ্ড এ হাফ আৱাৰ ইয়েৰ কিন্তু আল্টিমেটলি আজি এনেকৈ ৰিলিজ কৰিব পাই ছাৰ আহিছে খুব ভাল লাগিছে চ' ইটছ আই থিংক ইটছ এ গ্ৰেট ছাকচেছ ফৰ মি কি মই এইখিনি কৰিব পাৰিছোঁ আৰু আগলৈ আশা আছে কি কাৰণ মোৰ বিৰাট ইচ্ছা আছিলে আমাৰ বড়ো ফোকখিনি মানুহে শুনক আগলৈ আহক আছে আছে মৰি গৈছে যদি ৰেকৰ্ড নাথাকে নিউ জেনেৰেশ্যনে যদি কেতিয়াবা বিচাৰে শুনিবৰ কাৰণে একো নাপায় ইউটিউবত চাৰ্চ কৰিলেও নাপায় চ' মানুহৰ মুখে মুখে আছিলে চ' এইটো থাকি যাব মই নাথাকিলেও একদিন থাকিব আমাৰ নিউ জেনেৰেশ্যনে শুনিব কি আমাৰ এনেকুৱা গান আছিলে ইমান ধুনীয়া ধুনীয়া ফোক আছিলে চ' এভৰি আই থিংক ষ্টেট হেভ ভেৰি গুড ফোক আৰু ফোকটোতো সদায় ৰিচে হয় চবৰে আছে আৰু ইহঁতি প্ৰিজাৰ্ভ কৰে আমাৰ বড়ো ফোকখিনি প্ৰিজাৰ্ভ কৰা নাছিলে চ' ইটছ এ ষ্টেপ ফ্ৰম মাই ছাইড ইনিচিয়েটিভ এটা মই লৈছোঁ আৰু আমাৰ আৰু ভাল ভাল আৰ্টিষ্ট আছে বাইদেউসকল আছে দাদাসকল আছে তেখেতসকলেও এইটো কৰিব লাগে আমাৰ বড়ো ফোকখিনি আৰু মই ৰিক্ৰিয়েট কৰিছোঁ মই এক্সেক্টলি বড়ো ইনষ্ট্ৰুমেণ্টটো ইউজ কৰি পেলাই ইলেক্ট্ৰনাইজ কৰিছোঁ কাৰণ নিউ জেনেৰেশ্যনে যদি অকল মই
হারমোনিয়াম তবলা বা সেরজা খাম লো পেলায় করে থই দিও হেনেকে করলে ইন্টারেস্ট না পায়। সো হেতু কারণে মই নতুন অলমান জেনারেশনের কারণে রিক্রিয়েট করে পেলায় ইলেকট্রনাইজ করে তাতে আমার বড়ো ফোক ইনস্ট্রুমেন্ট বিলাক ইউজ করেছো আর করে আটটা গান রিলিজ করেছো। আচ্ছা, আয়ু হাইমা ইজ অলসো আ পার্ট অফ দিস অ্যালবাম, সো আইল সিং আয়ু হাইমা অনলি অ্যান্ড পিপল লাভ দ্যাট। আয়ু হাইমা আয়ু হাইমা দেহি জব জব গাঁজে মা, আয়ু হাইমা আয়ু হাইমা দেহি জব জব গাঁজে মা, বাড়ি খন আনি নীলাজি হই বিহাম জ দয়ালি নি সাজা কন্থং ঢংলে দালাজি, আয়ু হাইমা আয়ু হাইমা দেহি জব জব গাঁজে মা। থ্যাংক ইউ থ্যাংক ইউ। আয়ু হাইমা আয়ু হাইমা দেহি জব জব গাঁজে মা, আয়ু হাইমা আয়ু হাইমা দেহি জব জব গাঁজে মা।